হয়। দেশৰ ভিতৰতে একমাত্ৰ কপিকলযুক্ত পুৰণি দলংখনেই হৈছে শিৱসাগৰৰ দিখৌ নদীৰ ওপৰত থকা দিখৌ দলং। 1935 চনত ব্ৰেথ এণ্ড কোম্পানী লিমিটেডে নিৰ্মাণ কৰিছিলে এই লোহাৰ দলংখন। কিন্তু অতি পৰিতাপৰ বিষয় যে এক দশক পূৰ্বে যাতায়াত বন্ধ কৰি দিয়া এই দলংখন বৰ্তমান সঠিক সংৰক্ষণৰ অভাৱত জহি খহি গৈছে। ইয়াৰ মাজ অংশ ইতিমধ্যেই বিধ্বস্ত হৈ পৰিছে, ইয়াৰ যিবিলাক লোহা আছিলে, কাঠ আছিলে, ইতিমধ্যেই পচি গৈছে। ইয়াৰ ফলত এই দলংখন অধিক দুৰ্বল হৈ পৰিছে আৰু ইয়াত কোনো ধৰণৰ চাফ চিকুণৰ ব্যৱস্থা নকৰে। ইয়াতে গছ বন গজিছে, তলতো সেইধৰণে ইয়াৰ যি দলংখ আছে তাতো গছ গজা পৰিলক্ষিত হৈছে, ইয়াত জহি খহি গৈছে। সঠিক সংৰক্ষণৰ বাবে দাবী জনাই অহা হৈছে এইখন যাতে পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰও হ'ব পাৰে। কিন্তু অতি পৰিতাপৰ বিষয় যে মন্ত্ৰী বিধায়কেই হওক বা প্ৰশাসনেই হওক কোনো ধৰণৰ ইয়াত পদক্ষেপ লোৱা নাই, যাৰ বাবে বৰ্তমান অস্তিত্বহীন হ'বলৈ গৈ আছে দিখৌ দলং। মোৰ কাষত বৰ্তমান আছে অসমীয়া যুৱ মঞ্চৰ, বৃহত্তৰ অসমীয়া যুৱ মঞ্চৰ বিষ্ণু শইকীয়া, কি ক'ব? নাই, আচলতে অতি দুখ লগা অৱস্থা শিৱসাগৰ দিখৌ দলং। UNESCO ঐতিহ্য, বিশ্ব ঐতিহ্যৰ তালিকাত, বাণিজ্য তালিকাত অন্তৰ্ভুক্ত হ'বলৈ গৈ আছে শিৱসাগৰ দিখৌ দলংখন। কিন্তু চৰকাৰে আচলতে তেওঁলোকৰ সদিচ্ছাৰ অভাৱৰ কাৰণে দিখৌ দলংখনত কোনো ধৰণৰ মেৰামতি নকৰিলে, কোনো ধৰণৰ সৌন্দৰ্যবৰ্ধনৰ ব্যৱস্থা নকৰিলে। আমি অসমীয়া যুৱ মঞ্চৰ লগতে বিভিন্ন জাতীয় দল সংগঠনে বাৰে বাৰে প্ৰতিবাদ কৰিছে শিৱসাগৰ দিখৌ কপিলং এই দিখৌ দলংখন সংৰক্ষণ আৰু সৌন্দৰ্যবৰ্ধন কৰিলে। কিন্তু কোনো এজন জনপ্ৰতিনিধিয়ে আজিলৈকে এই দলংখন সৌন্দৰ্যবৰ্ধন আৰু শোভাবৰ্ধনৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা কৰে। তেওঁলোকে মাত্ৰ ভোট বেংকৰ নামত ৰাজনীতি কৰি আছে। এই দলংখনৰ নামত আমি অসমীয়া যুৱ মঞ্চ সকীয়াই দিছোঁ যে এই দলংখনৰ নামত যাতে তেওঁলোকে ৰাজনীতি নকৰি এই দলংখন সৌন্দৰ্যবৰ্ধন আৰু শোভাবৰ্ধনৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ প্ৰদান কৰে। অনুসূচিত জাতি ছাত্ৰ সন্থাৰ মৃদুল আছে, কি ক'ব? পূৰ্বতো নিৰ্বাচনী ইস্তাহাৰত আমি দেখিব পোৱা যায় যে শিৱসাগৰৰ নগৰলৈ প্ৰৱেশ পথ থকা মূল দুৱাৰ হিচাপে থকা দিখৌ দলঙৰ ওপৰত কপিকলযুক্ত, এছিয়াৰ ভিতৰত কপিকলযুক্ত দলংখন তেখেতলোকে সৌন্দৰ্যবৰ্ধন কৰা আৰু পুনৰ নিৰ্মাণ কৰা সেইটোৰ ওপৰত তেখেতলোকে সেই সময়তে প্ৰচাৰতে থাকি যায়। কিন্তু আমি অতি দুৰ্ভাগ্যজনক, শিৱসাগৰীয় হিচাপে অতি দুৰ্ভাগ্যজনক, আমি অসমৰ ভাৰতবৰ্ষৰ ভিতৰত প্ৰথমখন কপিকলযুক্ত দলং হোৱাৰ পিছত আজি পৰ্যন্ত চৰকাৰে হওক বা ইয়াৰ প্ৰশাসনে হওক ইয়াত চৰ্চ দি আছে। UNCPৰ তেখেতলোকে CSR ফাণ্ডৰ যোগেদি এইখিনি কৰিব পৰা যায়। কিন্তু তেখেতলোকৰ সদিচ্ছা কি কাৰণে অভাৱ? ইয়াৰ এই দলংখন বনোৱাৰ পিছত তেখেতলোকে হয়তো ইয়াৰ ৰিকভাৰী হিচাপে ভোট নাপাবৰ কাৰণে তেখেতলোকে হয়তো সেই সদিচ্ছা নকৰে নেকি বা তেখেতলোকে গুৰুত্ব নিদিয়ে নেকি, সেইটো ৰাজনৈতিক বিষয় বুলিবলৈ কিন্তু আঙুলি টোৱাবলগীয়া কথা। কিন্তু শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই দাবী জনাইছোঁ যদি অতি শীঘ্ৰে ইয়াৰ ওপৰত কোনো ধৰণৰ যদি বিহিত ব্যৱস্থা গ্ৰহণ নকৰে, এখন যদি সংৰক্ষণ কৰা ব্যৱস্থা যদি গ্ৰহণ নকৰে, তেখেতলোকে যদি ভোট বেংকৰ স্বাৰ্থত যদি ৰাজনৈতিকভাৱে মুনাফাৰ কাৰণে যদি কিছুমান কাম কৰে, ইয়াৰ বিধায়কে হওক বা ইয়াৰ মন্ত্ৰীয়ে হওক বা MLA হওক বা সাংসদেই হওক, ইয়াৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই। সেইকাৰণে অতি শীঘ্ৰে গুৰুত্ব আৰোপ কৰিবলৈ শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাইছোঁ, নহ'লে অন্যথা জংগী আন্দোলনৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰিবলৈ কিন্তু বাধ্য হ'ম। হয়, সকলোৱে দাবী উত্থাপন কৰি আহিছে যে ব্ৰিটিছ শাসনকালত নিৰ্মাণ কৰা এই বহু পুৰণি দলংখনৰ সঠিক সংৰক্ষণ হওক আৰু পৰ্যটকৰ বাবে যাতে আকৰ্ষণৰ কেন্দ্ৰ হিচাপে গঢ়ি তুলিব পাৰি তাৰো ব্যৱস্থা কৰাৰ দাবী জনাই আহিছে। কিন্তু অতি পৰিতাপৰ বিষয় যে এই ক্ষেত্ৰত প্ৰশাসনেই হওক বা মন্ত্ৰী বিধায়কেই হওক তেওঁলোকে বাৰে বাৰে প্ৰস্তাৱ লয় এই বিষয়ে, কিন্তু বাস্তৱত কোনো কাৰ্যকৰী নহয়। শেহতীয়াকৈ UNESCOৰ বাণিজ্য ঐতিহ্য তালিকাত এই দলংখনৰো স্থান অন্তৰ্ভুক্তিৰ বাবে প্ৰক্ৰিয়া চলি আছে। কিন্তু সেই প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পূৰ্বেই নিশেষ হৈ যাব নেকি এই দিখৌ দলং, তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে।